Hi guys, সকলোকে আমাৰ ইউটিউব চেনেলে নমস্কাৰ আৰু আজি আমি দেখাবলৈ যাই আছো নেপালী সাহিত্য সভা আৰু এই নেপালী সাহিত্য সভাখন হৈছে আপোনাৰ মছলপুৰৰ নিকাশীৰ ওচৰতে হৈছে তেনেদৰে নকৰি ব্লগ আমি ভিডিঅটো আৰম্ভ কৰো ব্লগ আৰু আপোনাৰ ইয়াৰ পৰা আৰম্ভ হৈছে অসম নেপালী সাহিত্য সভা এতিয়া অঞ্চলৰ ৰুমে আপোনালোকক নেপালী সাহিত্য সভাত কেনেকুৱা মানে প্ৰস্তুতি দেখাই আছো ব্লগ আপোনাৰ নেপালী সাহিত্যৰ মেইন গেট তো ভিতৰত যাও ব্লক আপোনাৰ নেপালী সাহিত্য সভা বৰষুণৰ অৱস্থা নাই বৰষুণৰ অৱস্থা নাই বৰষুণ দিছি তো অৱস্থা নাই তথা সকল দেখাই আছো ৰব একদম পুৰা একদম বোকা চোকা একদম বাদ দিছো আৰু বোকা আৰু এইবাৰ আপোনাৰ যোনটো নেপালী সাহিত্য সভা সেইখন হৈছে আপোনাৰ মছলপুৰৰ নিকাশীত চাব পাৰে এনেদৰে নেপালী গামোচা নেপালী ট্ৰেডিশ্যনেল সব বস্তু আছে আৰু আপোনাৰ ইয়াত নেপালী ট্ৰেডিশ্যনেল বেগৰ পৰা আদি কৰি সকলো ধুনীয়া ধুনীয়া বস্তু ইয়াত আহিছে চবৰে ধুনীয়াকৈ বজাৰো হৈছে আৰু মিডিয়াটো সুধি আছে বাইদেউজনী কিবা নেপালী ট্ৰেডিশ্যনেল কি বুলি কয় তোক ছয় হাজাৰ কেনেকুৱা লাগছে অঞ্চল মানে জেগাখন ধৰি মানে দাম কিমান ছয় হাজাৰ এখন গেলহালা দামো নহয় আৰু এয়া হৈছে আপোনালোকৰ নেপালী সাহিত্য সভা নেপালী সাহিত্য সভাত সেইখন হৈছে মঞ্চ মঞ্চখন অলপ পিছত আপোনালোকক দেখাই আছো এনেদৰে আৰ্ট এক্সিবিশ্যন হৈছে শিল্পীসকলক আমি আমাৰ উদ্যোগীসকলৰ তৰফৰ পৰা জনাই কেনে লাগি আছে অঞ্চল চাই আৰু বিভিন্ন সংস্কৃতিৰ মাজত মজা আছে মজা গমে গমে কথাতে হৈ আছে বুলি নিকাশী হৈছে নিকাশী জাতীয় জীৱনত আলোচনা কৰিবৰ বাবে আমি আমাৰ মাজলৈ আমাৰ শিক্ষাবিদ আমাৰ বিভিন্ন বিষয়ত আমাৰ ৰিচাৰ্চ কৰা স্বনামধন্য ব্যক্তিসকল আমাৰ মাজত আছেহি তেখেতসকলে আজি অসমৰ জাতীয় জীৱনত গুৰুত্বসকলৰ অৱদানৰ বিষয়ে আমাক কিছু আহ্বান দিব আমি কি কৰিছিলোঁ আৰু কি কৰিম আৰু ইয়াত মানে কোনোবা ডাঙৰ মন্ত্ৰী আহিছে সেইবাবে বহুত মানুহ ৰখি আছে ভিতৰত চাগে সোমাব নিদিয়ে আৰু আপোনাৰ এইখন খেলপথাৰতে নেপালী সাহিত্য সভা হৈছে ইয়াত স্মৃতি তৰ্পণ আৰু পতাকা উত্তোলন কৰা হৈছে মানে দেখালো আৰু যিমান পাই দেখালো যি যি আছে চব দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক একো এৰা নাই মানুহ মানে সৰুকৈ হৈছে বড়ো সাহিত্য সভা যিমান ডাঙৰ কৈছে তাত অলপ সৰুকৈ কৰিছে কিন্তু আপোনালোক দেখাইছোঁ আমি সৰুকৈ মেলা সৰু সৰু মেলা দেখাই আছোঁ মেলা আহিছে আপোনাৰ বেছি ডাঙৰ খোলা নাই অঁ সেয়া পাহাৰ এতিয়া ফাংচন মেলা ফাংচন হৈ আছে ইয়াত ভাষণ দি আছে এয়াই আৰু আপোনাৰ কি বুলি কয় নেপালী সাহিত্য সভা চাব পাৰে হেল্ল' ভিউয়াৰ্ছ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ
আর ভিডিওটো কেনে গবালে জানাবো যদি ভাল লাগিলে এনে লাইক শেয়ার কমেন্ট আর সাবস্ক্রাইব কই দিব আর এনে যদি নতুন ভিডিও আইছে নতুন ভিডিও নেক্সট আইছে ঠিক আছে বাই বাই বাই